हेलो एवरीवन गुड मर्निंग आपनालोक সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আমাৰো ভাল এইকেদিন আৰু মইহে বহুত দিন ব্লগ বনাব পৰা নাই যেহেতু খুবেই ব্যস্ত আছো এইকেদিন তাতে ইহতকো চাবলগীয়া হৈছে অকনমান পৰীক্ষা ওচৰ পাইছেহি ইহতকো টাইম দিবলগীয়া হৈছে আৰু তাতে স্কুল গৰম সকলোখিনি মিলি বনাব পৰা নাই আজি স্কুল বন্ধ পাইছো হে ভাবিলো ড্ৰয়িং ৰুমত থকা কৰ্নাৰ সেলফডালকে অকনমান প্ল্যান্টছেৰে সজাই দিও আৰু ৰাতিপাতে আৰম্ভ কৰিছো যিখিনি মোৰ মানি প্ল্যান্ট আছিল হেখিনি এতিয়া ষ্টেণ্ডালৰ ওপৰত ৰাখিছো আৰু ইমানে বেছি গৰম পৰিছে বাহিৰতো ৰাখিব নোৱাৰি টাববোৰ হেয়ে সৰু সৰু পটবোৰ যিখিনি মানি প্ল্যান্ট আছিল মই কৰ্নাৰ তেনেদৰে সজাই দিছো আৰু এতিয়া আহিলো পাকঘৰলে বলকচোন দুপৰীয়াৰ ভাতৰ লগত কি বনাবলৈ লৈছো আপোনালোকেও চাব আৰু এয়া মই ৰেডি কৰি লৈছো কলডিল মিহিকে কাটি লৈছো লগতে টুকুৰা টুকুৰকে আলু পিয়াজ কাটি লৈছো আদা নহৰু বটা আৰু লগতে তেজপাত আৰু কেঁচা জলকীয়া এয়া লৈছো লোকেল মুৰ্গী মাংস সৰু সৰুকে কটা আৰু এয়া মই বনাবলৈ লৈছো কলডিলৰ সৈতে মুৰ্গী মাংস আন্দাজমতে দিলো মিঠাতেল আৰু তেলখিনি গৰম হোৱাৰ লগে লগে দিছো তেজপাত এয়া দিছো কাটি ৰখা পিয়াজখিনি আদা নহৰু খুন্দা আৰু লগতে দিছো কেঁচা জলকীয়া আধা চামুচ দিছো হালধিৰ গুড়ি আৰু আধা চামুচতকৈ কম দিছো মই কাশ্মীৰী ৰেড চিলি পাউডাৰ এতিয়া গুটেখিনি ভালদৰে ভাজি লম ভালদৰে ভজা হৈ গৈছে এয়া দিছো এতিয়া মাংসখিনি আৰু মাংসখিনি মই মেৰিনেট কৰা নাই ডাইৰেক্ট দিছো কলডিলৰ সৈতে মুৰ্গী মাংস আজি বহু দিনৰ মূৰত বনাইছো খুবেই স্বাস্থ্যকৰ ৰেচিপিটো অৱশ্যে জিয়া আৰু মইহে খাম এখেতে মাংস নাখায় আৰু ধুনুৱেও ভাল নাপায় কলডিলৰ লগত বনালে আৰু তাৰ কাৰণে বনাম পনীৰ ইয়া আন্দাজ অনুসৰি এতিয়া সোৱাদ অনুসৰি নিমখ দিলো আৰু 5 মিনিটৰ কাৰণে হাই ফ্লেমত এতিয়া ভাজি ললো আৰু ভাজি মেলি এতিয়া ঢাকনখন লগাই দিছো আৰু ইয়া মাংসখিনিৰ পৰা অকণ অকণ পানী ওলাইছে এতিয়া 5 মিনিট মানৰ কাৰণে এনেদৰে মাংসখিনি ভালদৰে ভাজি লম এতিয়া দিছো আলুৰ টুকুৰাখিনি আৰু লগতে দিছো কলডিলখিনিও 2 মিনিট মানৰ কাৰণে গুটেইখিনি ভালদৰে ভাজি লম এতিয়া দিছো অকনমান গৰম পানী আৰু মাংসখিনি সিজিবলৈ আমাক আৰু অলপ পানী লাগিব অলপ অলপকৈ পানী দি ভাজি লম আৰু গুটেইখিনি পানী একেলগে দিলে ইয়াৰ সোৱাদটো নাইকিয়া হৈ যাব আৰু গৰম পানীহে আমি ব্যৱহাৰ কৰিম ইয়াত আৰু মাজে মাজে আমি চেক কৰি থাকিম আৰু কলডিলৰ লগত মাংস বনালে ইয়াত বেলেগ ধৰণৰ মছলা একো ব্যৱহাৰ কৰিব নালাগে নহলে ইয়াৰ আসল সোৱাদটো নাইকিয়া হয় এতিয়া ঢাকনখন লগাই হাই ফ্লেমত উতলিবলৈ দিম আৰু এইখিনি হয় মানে মই আনফালে পনীৰখিনিও বনাই লৈছো কেইপিছমান পনীৰ লৈছো ইয়াতে মই দিছো এতিয়া হালধি গুড়ি অকনমান দিছো ৰেড চিলি পাউডাৰ আৰু অকনমান দিছো তেল গুটেইখিনি এতিয়া ভালদৰে মিক্স কৰি লৈছো আনফালে কেৰাহীখন পাতি দিছো আৰু ইয়া দিছো তেল আৰু তেলখিনি গৰম হোৱাৰ লগে লগে পনীৰখিনি ফ্ৰাই কৰি লম প্ৰথমে আৰু পনীৰখিনি মই কিহৰ লগত বনাম আপোনালোকে চাই থাকিলেই গম পাব পনীৰখিনি ফ্ৰাই হৈ গৈছে বৰ বেছি কৰিব নালাগে এতিয়া উঠাই লৈছো একেখিনি তেলতে মই এতিয়া দিছো মিহিকে কুটি লোৱা পিয়াজ এটা আৰু ইয়াতে দিছো এতিয়া আদা নহৰু খুন্দা অকনমান আৰু ভালদৰে ভাজি লৈছো আৰু আন্দাজ অনুসৰি দিছো হালধিৰ গুড়ি আৰু ইয়া দিছো এতিয়া মিহিকে কটা বিলাহী এটা দিছো আৰু গুটেইখিনি ভালদৰে লৰাই দিম এতিয়া দিছো আন্দাজ অনুসৰি নিমখ আৰু অকনমান কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু জিৰা গুড়ি অকনমান গুটেইখিনি ভালদৰে ভাজি লৈছো আৰু বিলাহীৰ টেঙা ভাৱটো নাথাকিবৰ কাৰণে ইয়াতে মই অকনমান চেনি ছটিয়াই দিছো আৰু এয়া মছলাখিনি লাগি নধৰিবৰ কাৰণে অকনমান দিছো গৰম পানী
আৰু এতিয়া দিছোঁ দৈ 2 চামুচ। সকলোখিনি ভালদৰে ভাজ খাইছে আৰু এতিয়া দিছোঁ ভাজি লোৱা পনীৰৰ পিচখিনি। এটা কেঁচা জলকীয়াও দি দিছোঁ। পনীৰখিনি প্ৰায় হৈ গৈছে আৰু এতিয়া লাষ্টত দিছোঁ কাটি ৰখা কেঁচা ধনিয়া পাত। আৰু আনফালে আমাৰ কলডিলৰ সৈতে মুৰ্গী মাংস ৰেডি হৈ গৈছে। ভালদৰে সিজি গৈছে মাংস আৰু আলু। আৰু দুইটা আইটেমেই আমাৰ ৰেডি হৈ গৈছে। আৰু কলডিলৰ সৈতে মুৰ্গী মাংস আপোনালোকে ড্ৰাইকৈও বনাই খাব পাৰে। মই অৱশ্যে এনেদৰে খাইহে বেছি ভাল পাওঁ। আৰু আপোনালোকে যদি এনেদৰে বনাই খোৱা নাই তেতিয়াহ'লে বনাই খাব, ভালেই লাগিব। আৰু এতিয়া মই খাবলৈ উলিয়াই লওঁ। হৈ গৈছে আমাৰ। Open eye, feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, chemicals collide. এখন হৈছে জিয়াৰ কাহি, তাইক এতিয়া দি আহোঁ। আৰু আনফালে পনীৰখিনিও উলিয়াই লৈছোঁ। আৰু আজিৰ এই ভিডিঅ'টো ৰেচিপিকেইটাৰ সৈতে আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদিহে অকণমান হ'লেও ভাল পালে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে পাৰিলে শ্বেয়াৰ কৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে। আজিলৈ বাই বাই।